নমস্কাৰ সকলোকে নতুন এটি ভিডিঅ' মাজলৈ মই স্বাগতম জনাইছোঁ আমি কেতিয়াবা গম পাওঁ যে আমাৰ সন্মুখজনে মিছা কথা কৈ আছে মিছা টৰ্কৰ কৰি আছে মিছা অভিনয় কৰি আছে তাৰ পাছতো কিন্তু আমি কেতিয়াবা মনে মনে সকলোৱে বহি থাকিবলৈ বাধ্য হওঁ এনে কিয় হয় বাৰু সেই মানুহজনক আমি খুব ভালপোৱাৰ কাৰণে নাইবা আমি আমাৰ ভদ্ৰতা বজাই ৰখাৰ কাৰণে এই দুটাৰ ভিতৰত জানো এটাই নহয় কিন্তু আপুনি এটা কথা মনত ৰাখিব আমি কেতিয়াবা ক'ৰবাত মিছা অভিনয় কৰি মিছা তৰ্ক কৰি মিছা কাজিয়া কৰি আমি ক'ৰবাত কেনেবাকৈ কেতিয়াবা তেনেকৈ জিকিব পাৰোঁ কিন্তু মনত ৰাখিব আমি কিন্তু তেনেকৈ কেতিয়াও কাৰো হৃদয় জিনিব নোৱাৰোঁ এই কথাখাই মনত ৰাখিব মই মোৰ মন মগজে যি ঢুকি পালোঁ সেয়াই মই আপোনালোকক আগত অৱগত কৰিলোঁ মই নাভাবোঁ যে মোৰ কথাখিনিয়ে সকলো সঁচা বা শুদ্ধ হয় এইটো মই কেতিয়াও নাভাবোঁ মই নিজক কেতিয়াও জ্ঞানী বুলি নাভাবোঁ কাৰণ মোৰো বহুত শিকিবলগীয়া আছে গতিকে মই এটাই আশা কৰিম আপোনালোকে এই কথাষাৰ কিমান দূৰ সঁচা মিছা মই যি ক'লোঁ আপোনালোকে কমেণ্টত লিখিব বুলি মই আশাবাদী মই জানিব বিচাৰোঁ আপোনালোকৰ পৰাও আপোনালোকে কি ক'ব বিচাৰে এই কথাষাৰ ওপৰত মই আকৌ কৈছোঁ মই কেতিয়াও নিজকে মই জ্ঞানী বুলি নাভাবোঁ ময়ো আপোনালোকৰ পৰা শিকিবলগীয়া বহুত আছে গতিকে মই আকৌ কৈছোঁ আপোনালোকে কমেণ্টত যিমান পাৰে লিখক এই কথাষাৰ ওপৰত আপোনালোকে কি মন্তব্য আগবঢ়াব বিচাৰে মই ইমানখিনিতে আপোনালোকৰ পৰা বিদায় লৈছোঁ কাৰণ এইখিনিয়ে মই আপোনালোকৰ আগত আজি ক'বলগীয়া আছিলে আকৌ কৈছোঁ ইমানতে মই আপোনালোকৰ পৰা বিদায় লৈছোঁ ধন্যবাদ